Namaskar, Dintur Hirunamor Hotel Studio at Marbianka. Boy to Kopasan, Boy to Koto Nunal Hidanto, Ohom Mizoram Himabador Mimanka, Nohol. Mizoramulo, Malbahi Track, Sola Solar, On in the Stock Alolo, Bonto Corile, Kobdo Himantobahie. Ohom Mizoram Himantot, Oibahoto Tizona. Himanto Durajor, Echo Suralistara, Oibahoto. Hima Bivadoklui, Udigno Kendro. পরিস্থিতি নিয়ন্ত্রণৰ বাবে কেন্দ্ৰীয় গৃহ সচিবৰ ত্ৰিপাক্ষিক বৈঠক প্ৰধানমন্ত্ৰী আৰু কেন্দ্ৰীয় গৃহমন্ত্ৰীক পৰিস্থিতিৰ ব্যাখ্যা মুখ্যমন্ত্ৰী হামকুটৰ অসম মিজোৰাম সীমান্তত উত্তেজনাৰ মিজো দুৰ্বৃত্তৰ বৰ্বৰতাত আতংকিত সীমান্তবাসী এতিয়াও গৃহমন্ত্ৰী ইয়াৰ মাজতে পৰিস্থিতি নিয়ন্ত্ৰণৰ বাবে তৎপৰ হৈছে কেন্দ্ৰীয় চৰকাৰ অসমৰ গৃহ আয়ুক্ত আৰু এডিজিপি তথা মিজোৰাম চৰকাৰ প্ৰশাসনৰ শীৰ্ষ বিষয়ববীয়াৰে কেন্দ্ৰীয় গৃহ সচিবৰ ভিডিঅ কনফাৰেন্সযোগে বৈঠক বৈঠকত দুই ৰাজ্যৰ প্ৰশাসনক শীঘ্ৰে অঞ্চলটোলৈ শান্তি ঘূৰাই অনাৰ নিৰ্দেশ কেন্দ্ৰীয় গৃহ সচিবৰ মিজো দুৰ্বৃত্তৰ সন্ত্ৰাসৰ পিছতে কাছৰৰ লাইলাপুৰত উপস্থিত হৈছিল মন্ত্ৰী পৰিমল শুক্লবৈদ্য মন্ত্ৰীৰ লগতে সীমান্তৰ বিবাদমান লাইলাপত উপস্থিত হৈ পৰিস্থিতিৰ বুজ লৈ গৃহ আয়ুক্ত জি ডি ত্ৰিপাঠী আৰু এডিজিপি মুকেশ আগৰৱালাই মিজোৰামতো দুষ্কৃতিকাৰীৰ কুটাঘাতৰ ভয়ত ঘৰতে আবদ্ধ হৈ আছে শ শ অসমীয়া হিংসাত্মক ঘটনাৰ আশংকাত মিজো চৰকাৰে অমিজোসকলৰ বাবে জাৰি কৰিছে সান্ধ্য আইন অমিজোক ঘৰৰ পৰা বাহিৰ নোলাবলৈ নিৰ্দেশ মিজোৰাম চৰকাৰৰ ইফালে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আৰু কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰে মিজোৰাম সীমান্তত উত্তেজনা সম্পৰ্কে টেলিফোনত বাৰ্তালাপ মুখ্যমন্ত্ৰী সোণোৱালৰ মোদী আৰু শ্বাহক পৰিস্থিতিৰ ব্যাখ্যা কৰিলে সোণোৱালে ইফালে সীমান্তত উত্তেজনাময় পৰিস্থিতি অব্যাহত থকাৰ সময়তে চৰকাৰক কটাক্ষ প্ৰদেশ কংগ্ৰেছৰ সভাপতি ৰিপুণ বৰাৰ নেডাৰ আহ্বায়ক হিমন্ত বিশ্ব শৰ্মাক তাচ্ছিল্য কৰি বৰাৰ প্ৰশ্ন এতিয়া নেডা ক'ত বিধায়ক কিনা বেচাতে ব্যস্ত নেকি নেডা নেডাকলৈ হিমন্ত বিশ্ব শৰ্মাই কথাই প্ৰতি নেডা কৈ নেডা এইবিলাকতেহে দৰকাৰ আছিলে বিভিন্ন ৰাজ্যৰ মাজত সংগতি কোঅৰ্ডিনেশ্যন এতিয়াতো তেওঁ চুপচাপ এতিয়া নেডা নেডাৰ ৰোল এতিয়া দেখুৱাওক অসমৰ নিৰাপত্তা এতিয়া দিয়ক আৰু এইটো চৰকাৰ আমাৰ ৰাজ্য চৰকাৰ ইণ্টেলিজেন্স ব্ৰাঞ্চে কি কৰিছে শিলচৰৰ পৰা অনিৰুদ্ধ লস্কৰ আৰু কৰিমগঞ্জৰ পৰা গৌৰীশ নন্দী ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট এছআই কেলেংকাৰীৰ 40 লাখ টকাৰ সন্ধানত এতিয়া চি আই ডি প্ৰশ্নকাকত বিক্ৰী কৰি পোৱা 40 লাখ টকা ক'ত লুকুৱালে অপসাৰিত এছ পি সঞ্জীৱ কৃষ্ণই 40 লাখ টকাৰ লগত এতিয়া সাঙুৰ খাই পৰিছে এগৰাকী ৰহস্যময়ী মহিলাৰ নাম 40 লাখ টকাৰ সন্ধানত চি আই ডি প্ৰশ্নকাকত বিক্ৰী কৰি পোৱা 40 লাখ ক'ত লুকুৱালে সঞ্জীৱে কেঁচু খান্দোতে এতিয়া ওলাইছে সাপ সাঙুৰ খাই পৰিছে এগৰাকী ৰহস্যময়ী মহিলা 15 অক্টোবৰত নাটকীয়ভাৱে ডিজিপি কাৰ্যালয়ত এছ পি সঞ্জীৱ কৃষ্ণই আত্মসমৰ্পণৰ পিছতে বিয়লি চি আই ডিয়ে গ্ৰেপ্তাৰ কৰে বিষয়াগৰাকীক প্ৰথমে চি আই ডিৰ সোধপোছত টকাৰ বিনিময়ত প্ৰশ্নকাকত বিক্ৰীৰ কথা অস্বীকাৰ কৰে যদিও অৱশেষত ৰুবুল হাজৰিকাৰ সৈতে 40 লাখ টকাত প্ৰশ্নকাকত বিক্ৰীৰ চুক্তিৰ কথা স্বীকাৰ কৰে কৰিমগঞ্জৰ তদানীন্তন আৰক্ষী অধীক্ষক কুমাৰ সঞ্জীৱ কৃষ্ণই চুক্তিৰ মতে 18 অক্টোবৰত নিশা এছ পি বাংলোতে ৰুবুলৰ পৰা 40 লাখ টকা লৈছিল সঞ্জীৱে কিন্তু নিজৰ গ্ৰেপ্তাৰৰ উমান পাই সঞ্জীৱ কৃষ্ণই নাটকীয় আত্মসমৰ্পণৰ এদিন পূৰ্বে লগ হৈছিল তেওঁৰ অতিকৈ ঘনিষ্ঠ 3 বন্ধুৰে উদ্দেশ্য প্ৰশ্নকাকত বিক্ৰী কৰি পোৱা ধন আত্মগোপন কৰাৰ সেই 3 বন্ধুৰ পৰামৰ্শতেই গুৱাহাটীৰ এক পাৰ্শ্বৱৰ্তী এলেকাত গৈ আটাইকেইজন লগ হৈছিল এগৰাকী ৰহস্যময়ী মহিলাৰে সঞ্জীৱ কৃষ্ণই ৰহস্যময়ী মহিলাগৰাকীৰ হাততে গতাই দিছিল 40 লাখ টকাৰ বেগটো তাৰ পিছতে পৃথকে পৃথকে আটাইকেইজন আঁতৰি গৈছিল চি আই ডিয়ে প্ৰাথমিক তদন্তত এই তথ্য লাভ কৰিছে যদিও এই পৰ্যন্ত চি আই ডিয়ে সন্ধান উলিয়াব পৰা নাই সেই ৰহস্যময়ী নাৰীৰ সন্ধান পোৱা নাই সঞ্জীৱৰ সেই 3 ঘনিষ্ঠ বন্ধুৰো ইতিমধ্যে দুদিন পূৰ্বে মহানগৰীৰ পাৰ্শ্বৱৰ্তীৰ কেইবাটাও অঞ্চলত চি আই ডিয়ে সঞ্জীৱৰ 3 বন্ধু আৰু ৰহস্যময়ী মহিলাগৰাকীৰ সন্ধানত অভিযান চলাইছে যদিও বিমুখ হৈ ঘূৰি আহিব লগা হৈছে আদালতত গোচৰটো প্ৰতিষ্ঠা কৰিবৰ বাবে চি আই ডিক এতিয়া প্ৰয়োজন সেই 40 লাখ টকাৰ বেগটো
যার বাবে শীর্ষ বিষয়াই যিকোনো প্রকারে সেই টকার ব্যাগটির সন্ধান উলিয়াবলৈ প্রেরণ করেছে কঠোর নির্দেশনা। কারণ টকার ব্যাগটি উদ্ধার করে আদালতত দাখিল করব নোৱাৰিলে অথলে যাব সিআইডির দীর্ঘদিনিয়া কষ্ট। ক্যামেরাত হিতেশ ডেকার সহযোগত ভাস্কর জ্যোতি হাজরিকা, নিউজ 18 অসম নর্থ ইস্ট। এক ব্রেকিং নিউজ, বঙ্গাইগাঁও সিআইডির অভিযান, এস আই কেলেঙ্কারিত লেনদেন হওয়া ধন বিচারি অভিযান করা হয়েছে। বরপেটার পৰা গ্রেফতার করা দেবরাজক লৈ এতিয়া সিআইডির অভিযান। রেল কর্মচারী দেবরাজক লৈ বঙ্গাইগাঁওত উপস্থিত হয়েছে সিআইডির দল। দেবরাজ দাসর পাঞ্জাব ন্যাশনাল ব্যাংকত থকা লকারৰ পৰা 9,95,000 টাকা জব্দ করা হয়েছে। দেবরাজ দাসর বোল কলোনির বাসগৃহতো সিআইডির অভিযান। এই মুহূর্তে এক ব্রেকিং নিউজ, বঙ্গাইগাঁও সিআইডির অভিযান, এস আই কেলেঙ্কারিত লেনদেন হওয়া ধন বিচারি অভিযান চলাইছে সিআইডিয়ে। বরপেটার পৰা গ্রেফতার হওয়া দেবরাজক লগত লৈ সিআইডির অভিযান। রেল কর্মচারী দেবরাজক লৈ বঙ্গাইগাঁওত উপস্থিত হয়েছে সিআইডির দল। দেবরাজ দাসর পাঞ্জাব ন্যাশনাল ব্যাংকত থকা লকারৰ পৰা 9,95,000 টাকা জব্দ করা হয়েছে। দেবরাজ দাসর ওল্ড কলোনির বাসগৃহতো অভিযান চলাইছে সিআইডিয়ে। আন এক ব্রেকিং নিউজ, পুনের খাকি পোশাকত লাগিল চেকা, দুর্নীতি নিবারক জালত মরিগাঁওর এস আই, মরিগাঁওর সদর থানার এএস আই পঙ্কজ বরাক গ্রেফতার করা হয়েছে। ঘুষ লৈ থাকুতে হাতে লুটে গ্রেফতার করা হয়েছে পঙ্কজ বরাক। গোচর মীমাংসার নামত এএস আই পঙ্কজে লৈছিল ঘুষ। এএস আই পঙ্কজক জেরা অব্যাহত রাখিছে দুর্নীতি নিবারক দলে। আন এক ব্রেকিং নিউজ, পুনের খাকি পোশাকত লাগিল চেকা, দুর্নীতি নিবারক জালত পড়েছে মরিগাঁওর এএস আই, মরিগাঁও সদর থানার এএস আই পঙ্কজ বরাক গ্রেফতার করা হয়েছে। ঘুষ লৈ থাকা অবস্থায় হাতে লুটে গ্রেফতার করা হয়েছে পঙ্কজ বরাক। গোচর মীমাংসার নামত এএস আই পঙ্কজে লৈছিল ঘুষ, আর তেনে সময়তে গ্রেফতার করা হয়েছিল, হাতে লুটে ধরাত পেলাইছিল পঙ্কজ বরাক। এএস আই পঙ্কজক জেরা অব্যাহত রাখিছে ইতিমধ্যে দুর্নীতি নিবারক দলে। আব্দুল মালিক আর ইমরান শাহর সহ বদরুদ্দিন আজমলর তুলনা করে বিপদত অজিত কুমার ভূঁয়া। বিতর্কিত মন্তব্যর এদিন পাছতে সাংসদগুলিক উভতি ধরলে একাধিক দল সংগঠনে। আমি ইমরান শাহ, আব্দুল মালিক, এবার সাহিত্য সভার যদি সভাপতি হব পারে, মুসলমান এজন মুখ্যমন্ত্রী হব। জন্মভূমিতে কঠোর সকিয়নির সন্মুখীন সাংসদ অজিত কুমার ভূঁয়া, ইমরান শাহ, আব্দুল মালিক আর বদরুদ্দিন আজমলক একাকার করে তীব্র ককর্থনার সন্মুখীন সাংসদ ভূঁয়া। প্রথমে শুনক দেওবারে বিজেপিক সমালোচনা করবলৈ গৈ আজমল প্রসঙ্গত কি কৈছিল অজিত কুমার ভূঁয়াই। আমি যত মই কৈছো যে ইমরান শাহ, আব্দুল মালিক, এবার সাহিত্য সভার যদি সভাপতি হব পারে, ইয়াৰ পাছতে শিৱসাগৰৰ সন্তান অজিত কুমাৰ ভূঞাৰ মন্তব্যক শিৱসাগৰৰ বাবে দুৰ্ভাগ্যজনক আখ্যা শিৱসাগৰৰে দল সংগঠনৰ। ভূঞাক প্ৰত্যাহ্বান জনাই লাচিত সেনাৰ তীব্ৰ প্ৰতিক্ৰিয়া, ইমৰান শ্বাহ খিলঞ্জীয়া অসমীয়া, আজমল বেপাৰী। আজি ইমরান শাহ লগত বদরদ্দিন আজমলক তুলনা করাটো শিবসাগরবাসীর বাবে দুর্ভাগ্য কথা। ইমরান শাহ হয়েছে এজন স্বনামধন্য ব্যক্তি আর বদরদ্দিন আজমল হয়েছে এজন ব্যাপারী। আর প্রথম কথা হয়েছে ইমরান শাহ হয়েছে খিলঞ্জিয়া ভূমিপুত্র মুসলমান মানুষ, আর বদরদ্দিন আজমল হয়েছে এজন বঙালী মূলর মুসলমান মানুষ। আর সেয়ে মানে একটা কথা আমি বি লাচিত সেনা স্পষ্ট করে দিছো, কেউ ত্রিপুরাও হব দিয়া নহব, কাশ্মীরও হব দিয়া নহব। ইমরান শাহ সারৰ হৈতে বদৰনি নাজমলৰ নাম হাঙুৰ খোৱাটোৱে শিৱসাগৰবাসীৰ বাবে দুৰ্ভাগ্যজনক কথা। স্বনামধন্য সাহিত্যিক ইমরান শাহ, আব্দুল মালিকৰে বিদেশীৰ সমৰ্থনকাৰী সাম্প্ৰদায়িক দলৰ মুৰব্বীক তুলনা নকৰিবলৈ অজিত ভূঞাক আহ্বান টাইপাৰ। অসমৰ
মুখ্যমন্ত্রী হওয়ার অধিকার নিশ্চয় অসমৰ প্রত্যেকজন নাগরিক আছে, কিন্তু আমি তাই পাই বিদেশী নাগরিকক সমর্থন করা একটা দলের মুরব্বী কিন্তু অসমৰ মুখ্যমন্ত্রী হওয়া আমি কামনা নকৰোঁ। আর অসমত সাম্প্রদায়িক বিশ্বাস্প বিয়পা কোনো ব্যক্তিয়ে অসমত মুখ্যমন্ত্রী হওয়া আমি কামনা নকৰোঁ। আমার মাননীয় সাংসদ অজিত কুমার ভূঁয়া ডাঙরিয়া যে বক্তব্য দাঙি ধরেছে সে আমার আমি সহজভাবে লব পৰা নাই। বিগত কিছুদিন ধরে বদরুদ্দিন আজমল মুখ্যমন্ত্রী হওয়া নোহাক লৈ এনেদরেই গরম হয়েছে রাজ্যের রাজনীতি। শিবসাগরের পর জয়জ্যোতি গগৈ, নিউজ 18 অসম নর্থ ইস্ট। দিনটোৰ শিৰোনামত আৰু আছে খবৰ, কিন্তু তাৰ আগতে ল'ব লাগিব এটা সৰু বিৰতি। ধুৰা সাপৰ দৰে ফুচফুচাই বোকাঘাটৰ প্ৰাক্তন বিধায়ক জিতেন গগৈয়ে। 10 বছৰীয়া কাৰ্যকালত সমষ্টিত কেৱল অৰাজকতাৰ সৃষ্টি কৰিছিল জিতেন গগৈয়ে। 2021ৰ নিৰ্বাচনত ইয়াৰ ফল ভোগ কৰিব একালত কাজিৰঙাৰ ৰজা খ্যাত জিতেন গগৈয়ে। বোকাঘাটত জিতেন গগৈক এইদৰে আক্ৰমণৰ লক্ষ্য কৰি ক'লে মন্ত্ৰী অতুল বৰাই। প্রতিদ্বন্দ্বিতা করব লাগিব আগরপরাই মই অনুভব করছি। কেইদিনমানৰ পূৰ্বে বোকাঘাটৰ প্ৰাক্তন বিধায়ক জিতেন গগৈয়ে সংবাদ মাধ্যমৰ আগত 2021ৰ নিৰ্বাচনত তেওঁক কোনেও ৰুধিব নোৱাৰে বুলি এক গুৰুত্বপূৰ্ণ মন্তব্য কৰিছিল। কালিলৈকে সক্ৰিয় কৰি তুলিব পাৰোঁ, কিন্তু এই মুহূৰ্তত সক্ৰিয় কৰি তুলিলে সংঘাত আকৌ আৰম্ভ হৈ যাব। জিতেন গগৈৰ সেই মন্তব্যৰ পাছতে দেওবাৰে পূব কাজিৰঙা গাঁও পঞ্চায়ত এলেকাত হোৱা এক দলীয় সভাত নিজৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে অগপৰ সভাপতি জ্যেষ্ঠ কেবিনেট মন্ত্ৰী তথা বোকাঘাটৰ বিধায়ক অতুল বৰাই। এইকেইদিনহে দবদবাব লাগে, তেওঁলোকে এইকেইদিনহে দবদব, তাৰপৰা 21ৰ নিৰ্বাচন হ'বতো খেলা খতমি। ইফালে নতুন ৰাজনৈতিক দলসমূহৰ কোনো প্ৰাসংগিকতা নাই বুলি মন্তব্য কৰে অতুল বৰাই। লগতে নতুন ৰাজনৈতিক দলসমূহৰ জন্ম হোৱাত ভালেই হৈছে বুলিও তাৎপৰ্যপূৰ্ণ মন্তব্য বৰাৰ। নতুন ৰাজনৈতিক দলসমূহৰ প্ৰাৰ্থীয়ে 4-5-6শ ভোট লাভ কৰিয়েই সন্তুষ্ট থাকিব লাগিব বুলিও তাৎসল্য কৰে অসম গণ পৰিষদৰ সভাপতিগৰাকীয়ে। আৰু বেছি কৈ থকাৰ প্ৰয়োজন নাই, কৈ কৈনো কিয় প্ৰচাৰ চলাওঁ, কাৰণ এনেওতো কোনো লাভ নাই। এই মানুহবিলাক ক'ত আছিল, তেওঁলোকৰ বেকগ্ৰাউণ্ড কি, যিবিলাকে ইমান ডাঙৰ ডাঙৰ কথা কৈছে সেইবিলাক অলপ খবৰ কৰি ল'লেই হ'ল। আমাৰ ক'বলৈ অলপ বেয়া লাগে যে দেওবাৰে পূব কাজিৰঙা গাঁও পঞ্চায়তত হোৱা দলীয় সভাত অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ লগতে কংগ্ৰেছৰ প্ৰায় 150 শতাধিক লোকে অসম গণ পৰিষদ দলত যোগদান কৰে। উল্লেখযোগ্য যে এইবাৰ নিৰ্বাচনত বোকাঘাটত জিতেন গগৈয়ে তৎপৰতা বৃদ্ধি কৰাৰ বাবেই প্ৰাক্তন বিধায়কগৰাকীৰ বিৰুদ্ধে সোচ্চাৰ হৈ পৰিছে মন্ত্ৰী অতুল বৰা। বোকাঘাটৰ পৰা প্ৰদ্যুৎ মহন্তৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। ন্যায় প্ৰাপ্তিৰ দাবীত জনহিমলোত পুনৰ প্ৰতিবাদ। শীঘ্ৰে ন্যায় নিদিলে আগন্তুক নিৰ্বাচনত বিজেপি চৰকাৰক উচিত প্ৰত্যুত্তৰ দিবলৈ সাজু এতিয়া অঞ্চলবাসী। ন্যায় প্রাপ্তির দাবিত পুনের প্রতিবাদ জনশিমলুত। আমাক ন্যায় দিয়ক নহলে গুলিয়াই মারক। নির্বাচনত বিজেপি সরকারক উচিত প্রত্যুত্তর দিয়ার হুঙ্কার অঞ্চলবাসীর। 2017 চনের 28 নভেম্বরত বন বিভাগে উচ্ছেদ চলাই গৃহহীন করা জনশিমলুবাসীর প্রাপ্য অধিকার আর উচিত ন্যায়ের দাবিত তীব্র প্রতিবাদ। 72 জনশিমলু জনকল্যাণ সমিতি আর মহিলা সমিতির উদ্যোগত বিষ্ণুনগর রাজহুয়া নামঘর প্রাঙ্গণত শতাধিক প্রতিবাদকারী অংশগ্রহণ করে প্রতিবাদী কার্যসূচী। সরকারের নির্বাচনের পূর্বে কেবল ভোট ব্যাংকর স্বার্থত জনশিমলুবাসীক ব্যবহার করে অহা বলে অভিযোগ তুলি বিধায়ক অতুল বরার বিরুদ্ধেও ক্ষোভ জারে উচ্ছেদিত লোকসকলে। কেইজনমান বিজেপি দালালৰ লগত জড়িত হৈ তেওঁ ৰাতি ক'ৰবাত কাৰোবাৰ মাটি দখল কৰি স্কুল উদ্বোধন কৰে, কাৰোবাৰ কিবা কৰে, এনেকুৱা ধৰণৰ কাৰ্যবিলাকত আমি দুখ প্ৰকাশ কৰিছোঁ। এজন বিধায়কে তেনেকুৱা কাম কৰিলে শোভা নাপায়, আমি অন্তৰত আঘাত পাইছোঁ। গতিকে বিধায়ক ডাঙৰীয়াই আমাৰ ৰাইজৰ লগত সহযোগ কৰক আৰু সহযোগ কৰি সকলো ব্যৱস্থা সমাধান কৰিবৰ কাৰণে ব্যৱস্থা কৰক। বিভাগীয় কর্তৃপক্ষৰ ভুলৰ বাবে প্ৰায় 3 বছৰ পূৰ্বে বন বিভাগে উচ্ছেদ চলায়
অঞ্চলটোৰ 60টা ঘৰৰ লগতে নামঘৰ বিদ্যালয় আদি তছনছ কৰি পেলাইছিল। পিছত একেখন চৰকাৰী বিধানসভাত জনসীমলো বন বিভাগৰ নহয় ৰাজহ বিভাগৰ ভূমি বুলি তথ্য দাখিল কৰাৰ পিছতো অঞ্চলবাসীয়ে নাপালে প্ৰকৃত ন্যায়। আমাক এই চৰকাৰখনে কেনেকুৱা ধৰণৰ প্ৰতাৰণা কৰিছে, কেনেকুৱা ধৰণৰ আমাক প্ৰবঞ্চনা কৰিছে, কেনে অৱস্থাত ৰাখিছে, আজি 3 বছৰে বিদ্যুৎ যোগান দিয়া নাই, কোনো ধৰণৰ ইয়াত ব্যৱস্থা নাই। সমাগত বিধানসভা নিৰ্বাচনত অঞ্চলবাসীয়ে ইয়াৰ উচিত প্ৰত্যুত্তৰ দিবলৈ সাজু বুলি সকীয়াই দিয়ে ৰজাঘৰীয়া। নুনমাটিৰ পৰা অজয় বৰ্মনৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। তিনিচুকীয়া কাকোপথাৰত অসম জাতীয় পৰিষদৰ শক্তি প্ৰদৰ্শন। সোমবাৰে অসম জাতীয় পৰিষদৰ তিনিচুকীয়া জিলা সমিতিৰ অভিৱৰ্তন আৰু যোগদান সমাৰোহ কাকোপথাৰ ৰাজহুৱা প্ৰেক্ষাগৃহত অনুষ্ঠিত হয়। এই অভিৱৰ্তনত প্ৰায় 6,000 লোকে অংশগ্ৰহণ কৰে। অনুষ্ঠানত তিনিচুকীয়া জিলা বিজেপিৰ কেইবাগৰাকীও জ্যেষ্ঠ নেতাকে ধৰি শদিয়া সমষ্টিৰ মুঠ 6,033 বিজেপি, কংগ্ৰেছ আৰু প্ৰাক্তন আছু যুৱ ছাত্ৰ পৰিষদৰ নেতা কৰ্মীয়ে দলটোত যোগদান কৰে। যোগদান সমাৰোহত উপস্থিত থাকে অসম জাতীয় পৰিষদৰ মুখ্য আহ্বায়ক জগদীশ ভূঞা আৰু চিত্ৰৰঞ্জন বসুমতাৰী। অসম জাতীয় পৰিষদৰ কেন্দ্ৰীয় সমিতিৰ বিষয়াসকলক ডুমডুমাৰ পৰা শ শ মটৰচাইকেল, গাড়ীৰ লগতে গায়ন বায়ন, বিহু, ঝুমুৰ, নেপালী নৃত্য আদিয়ে আদৰণি জনোৱা হয়। আমি বিজেপির এই টকা পয়সার জোরের বাদ দিয়ে আমি রাইজর ভোটত আন্তরিকতারে এই পার্টিটুক আমি আগবাই লই যাম। আমি এজিপির একটা বিকল্প পলিটিক্স, কোনো পলিটিক্যাল পার্টি নহয়, বিকল্প পলিটিক্সর চিন্তাধারায় আমি এই পার্টিটুক যোগদান করছো। আর নিশ্চিত রূপত অহা 2021 সনত আমি রাইজর সাপোর্টত ইয়াতে সরকার গঠন করিম, আর বিজেপিয়ে নিশ্চিত রূপত ইয়াতে বিফলতা পাব। অসম জাতীয় পরিষদৰ দলৰ যিটো জয়যাত্রা সকলো ঠাইতে জনসাধারণে আঁকোৱালি লৈছে, অসমৰ ভৱিষ্যতৰ কাৰণে সকলোৱে চিন্তা কৰিছে আৰু জাতিক ৰক্ষা কৰিবৰ কাৰণে সকলোৱে ওলাই আহিছে। আৰু বিশেষকৈ বিজেপি চৰকাৰৰ যিবিলাক জনবিৰোধী কাম অতিষ্ঠ হৈছে, খুব অত্যাচাৰীভাৱে তেওঁলোকে শাসন কৰিছে, এইকাৰণে অসম জাতীয় পৰিষদ নিশ্চিতভাৱে অহা 2021 চনৰ চৰকাৰ গঠন কৰিবলৈ কাৰণে সক্ষম হ'ব। ফোর লেনে এতিয়া জলা কলা খুৱাইছে নগাঁও ৰাইজক। হাতৰ মুঠিত প্ৰাণ লৈ অহা যোহা কৰাৰ ৰাইজে এতিয়া গৰজি উঠিছে ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণৰ বিৰুদ্ধে। নগাঁৱত ফোরলেনে খুৱাইছে জলা কলা, যাতায়াতৰ নামত ৰাইজৰ দুৰ্ভোগ, ঠিকাদাৰী প্ৰতিষ্ঠানৰ মইমতালি, ক্ষোভিত শ্ৰমিক ঠিকাদাৰৰ উত্তাল প্ৰতিবাদ, কুম্ভকর্ণ নিদ্রাত রাষ্ট্রীয় ঘাইপথ প্রাধিকরণ, কানহার নাই রাজ্য সরকারও। সরকারে পাতিছে ইখনের পিছত সিখন টোলগে, কিন্তু বছর বছর ধরে সম্পূর্ণ নহল নগাঁর উড়িয়া গাঁওয়ার পর চামুগুড়ির রঙা গড়ালই ফোরলেন যুক্ত রাষ্ট্রীয় ঘাইপথর নির্মাণ। অতি লেহেমিয়া গতিরে নির্মাণ কার্য চলার ফলত ইতিমধ্যে ভয়ঙ্কর দুর্ঘটনাত প্রাণ হেরুয়াইছে কেইবাজনো লোকে। তার মাজতে এই পথছোৱাৰ নির্মাণৰ দায়িত্বত থকা টি কে কনস্ট্রাকশনৰ বিৰুদ্ধে প্ৰতিবাদ অর্ধ শতাধিক ফোরলেনৰ শ্রমিক ঠিকাদাৰৰ। শ্রমিক ঠিকাদাৰক বহু লক্ষাধিক টকা কোম্পানীটোৱে আদায় নিদিয়াৰ অভিযোগ। ক্ষুব্ধ কর্মচারীসকলে বন্ধ কৰি দিলে নির্মাণ কার্য। মুখ্যমন্ত্রীদেবক অনুরোধ কৰিছো যে আমার যিখিনি আজি সিকিউরিটি বা কাম করা প্রত্যেক মানুহ, হাজিরা করা মানুহক তার পয়সা মানে যিখিনি আমাক দিবলে আছে তাতকে প্রাপ্যতকে ডাবল ডাবল দিব লাগিব, দিব লাগিব। তার পিছন আমি রাস্তা ইয়াক বনাবলে দিম, কাম করিবলে দিম। প্রাপ্য আদায় নিদিয়া টি কে কনস্ট্রাকশনৰ বিৰুদ্ধে সোমবাৰে নগাঁৱৰ গুমঠা গাঁৱত এনেদৰেই উত্তাল প্ৰতিবাদ ফোরলেনৰ শ্ৰমিক ঠিকাদাৰসকলৰ। টি কে কনস্ট্রাকশনে শীঘ্ৰে প্রাপ্য আদায় নিদিলে আত্মহত্যা কৰাৰ হুংকাৰ চৰকাৰৰ বিৰুদ্ধেও খুব হুকাৰে প্ৰতিবাদকাৰীসকলে। হেমন্ত বিশ্ব শর্মাদেবকো জানাইছো, পিডব্লিউ মিনিষ্টাৰ মাননীয় মুখ্যমন্ত্রী দেবকো আমার ফেসবুকে দিয়া হয়েছে, তার পিছতো আমার কোনো উত্তর নাই, উত্তর দিয়া নাই।
এতিয়া প্ৰশ্ন হল কেতিয়া সম্পূৰ্ণ হ'ব এই চোৱা পথ আৰু কিমান জলাকলা খাব যাত্ৰীয়ে কোনে জবাবদিহি কৰিব ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণক পুৰণি গুদামৰ পৰা হেমন্ত দাসৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট অব্যাহত থাকিব দিনটোৰ শিৰোনাম কিন্তু তাৰ আগতে ল'ব লাগিব পুনৰ এটা বিৰতি কাৰাগাৰৰ পৰাই 2021ৰ বিধানসভা নিৰ্বাচনত অৱতীৰ্ণ হ'ব কৃষক নেতা অখিল গগৈ শিৱসাগৰ আৰু টিয়ক সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা আগবঢ়াব কৃষক নেতাগৰাকীয়ে অখিল গগৈয়ে নিৰ্বাচন খেলাত সন্মতি প্ৰকাশ কৰিছে ৰাইজৰ দল গঠনৰ বাবে উদ্যোগ লোৱা আটাইকেইটা দল সংগঠনে এই প্ৰতিবেদন আগবঢ়াই বিদায় লৈছো এতিয়া বাতৰিৰ পৰা নমস্কাৰ জেলৰ পৰাই বিধায়ক হ'ব অখিল গগৈ দুটা সমষ্টিৰ পৰা আগবঢ়াব প্ৰাৰ্থিত্ব 2021ত বিজেপিক পৰাভূত কৰা পণ আঞ্চলিক দল ৰাইজৰ দলৰ সাংগঠনিক ভেটি টনকিয়াল কৰিবলৈ ইতিমধ্যে দলটোৱে জিলাই জিলাই গঠন কৰিছে আহ্বায়ক সমিতি কৃষক মুক্তি আৰু 70 সংগঠনৰ ৰাজনৈতিক দল গঠনৰ সময়ত উপস্থিত থাকিব নোৱাৰিলেও নিৰ্বাচনত অংশগ্ৰহণৰ পৰা অখিল গগৈক বঞ্চিত কৰিব বিচৰা নাই ৰাইজৰ দলে সেই অখিল গগৈক নিৰ্বাচন খেলাটো বিচাৰিছে আটাইকেইটা দলে অখিল গগৈ শিৱসাগৰ আৰু টিয়কত খেলিব নিৰ্বাচন গোলাঘাটত আহ্বায়ক সমিতি গঠন কৰি এই কথা সদৰি কৰে দলটোৰ ৰাজ্যিক আহ্বায়ক প্ৰবীণ দাসে চৰকাৰখনে যে কিমান ভয় কৰি অখিলে কাৰাগাৰ সোমাই যায় সকলোৱে জানে অখিল গগৈক একমাত্ৰ অখিল গগৈ যিটো শক্তি যিটো শক্তিৰ চৰকাৰৰ এতিয়া টোপনি নাইকিয়া হৈ গৈছে অখিল দাসত আমি স্পষ্টকৈ কৈছোঁ অখিল গগৈ জেলত থাকিলেও আমি দুটা সমষ্টিৰ পৰা শিৱসাগৰ টিয়কৰ পৰা আমি প্ৰতিদ্বন্দ্বিতা কৰাম ইতিমধ্যে অখিল গগৈ শিৱসাগৰ আৰু টিয়ক সমষ্টিত ৰাইজৰ দলৰ পৰা প্ৰাৰ্থিত্ব লাভ কৰাটো এক প্ৰকাৰ নিশ্চিত হৈ পৰিছে অৱশ্যে দলটোৰ প্ৰাৰ্থী তালিকা প্ৰকাশৰ পাছতহে চূড়ান্ত হ'ব অখিল গগৈৰ প্ৰাৰ্থিত্ব গোলাঘাটৰ পৰা ইউনুছ আলী নিউজ 18 অসম নৰ্থ ইষ্ট